কাঁচকলেরে কণীটা বনাব হলে লাগিব হালধি, কণী 5টা দিছো, পিঁয়াজ, নিমখ, কাঁচকল 5টা, আৰু টমেটো পিউৰি অলপ লাগিব, নাইবা টমেটো কাটি দিলেও হ'ব, বিলাহী কাটি দিলেও হ'ব, নহ'লে পিউৰি হ'লেও হ'ব। ভাজিবৰ বনাবৰ কাৰণে সৰিয়হৰ তেল, তাৰপিছত একটুকুৰ আদা, তেজপাত, জিৰা আৰু জালুক, এইখিনি মচলা আমাৰ কাঁচকলৰ কাৰণে লাগিব। পিঁয়াজ, আদা, জালুক, জিৰা এইখিনি ভালদৰে পেষ্ট কৰি লৈ আৰু কণীকেইটা সিজাই লওঁ। সিজাই লোৱাৰ পিছত এইখিনি বনাম। এতিয়া কেৰাহীখন বহাই দিছোঁ, ইয়াতে এতিয়া মই মিঠাতেলটো দি দিওঁ। দি মিঠাতেলটো গৰম হোৱাৰ পিছত কণীকেইটা প্ৰথমতে ভাজি লওঁ। কণীকেইটা ভাজিটা কৰি অকণমান হালধি দি দিম, অকণমান হালধি দি দিম, দি দিলে ৰংটো ভাল হ'ব। এতিয়া মই এনেকৈ কণীখিনি ভজা হ'ল, মই এতিয়া এটা এটা কৰি কণী উঠাই দিম, উঠাই দিছোঁ। ইয়াৰ পিছত এতিয়া মই ইয়াতে কাঁচকলখিনিও কণীখিনিৰ নিচিনাকৈ মই ভাজি ল'ম। এইখিনি অলপ নিমখ পানীত থৈ দিছিলোঁ উঠাই, এতিয়া কণীখিনি যেনেকৈ ভাজিছোঁ কাঁচকলখিনিও ভাজি উঠাই দিছোঁ। এতিয়া কাঁচকলখিনি ভজা হ'ল, মই এতিয়া কাঁচকলখিনি উঠাই থৈছোঁ। এতিয়া ইয়াতে মই প্ৰথমতে তেজপাত দিম, তেজপাত দিম, তেল দিয়াৰ দৰকাৰ নাই, ইয়াত বেছি তেল আছে, এতিয়া মই তেল বেছি মানে কম তেলত বনালে বেছিটো ভাল হয়, বেছি তেল দিয়াটো কম তেলতে ভাবিছোঁ। এতিয়া মই পিঁয়াজখিনি দি দিছোঁ, পিঁয়াজটো দি দিম। এতিয়া ইয়াতে মই আদা আৰু জিৰা, জিৰা জালো আদা পিছটো দি দিব। ইয়াতে মই অলপ হালধি দিম, হালধি এতিয়া ইয়াতে অলপমান মই জলকীয়াৰ গুড়ি দিছোঁ, বিলাহী অলপ পিউৰি দি দিছোঁ, তাৰ পিছত মই এতিয়া ইয়াতে কাঁচকলখিনি দি দিছোঁ, কাঁচকলখিনি এতিয়া দি দিছোঁ, ভাজিব লাগিব অলপমান ভাজি। ইয়াতে এতিয়া মই পানী ঢালি দিম, যিখিনি পানী লাগে সেইখিনি লাগে ঢালি দিম। সেইকাৰণে মই ঢাকনিখন মাৰি দিওঁ সিজাৰ কাৰণে, বস্তুখিনি দি নিজৰ সোৱাদ অনুযায়ী নিমখটো দিলে হ'ল, যিখিনি লাগে কামত নিমখটো দি দিলোঁ। দি মই এতিয়া অকণমান লৰাই ঢাকনিখন মাৰি দিম, এতিয়া ঢাকনিখন গুচাই দিছোঁ, অকণমান জোলটো কমিছে, কমাৰ কাৰণে এইখিনি অলপমান সিজাতে গৈছে, অলপ আধা সিজোতে মই এতিয়া কণীখিনি ইয়াত দি দিম। কিন্তু কণীখিনি মই গোটা কণী কাটি লৈছোঁ, এইকাৰণে যেতিয়া কণী কাটি ল'লে কণী টেষ্টটো আহিব। এতিয়া গোটা কণী কাটি মই এনেকৈ দি দিছোঁ আৰু বাকীকেইটা গোটাতে থৈছোঁ, এনেকৈ দি আৰু কিছু সময় মই ঢাকনিখন বন্ধ কৰি থৈ দিম। সেয়ে মই ঢাকনিখন বন্ধ কৰি থৈছোঁ, ঢাকনখন খুলি চাই চালোঁ, তাৰ এতিয়া এতিয়া হ'ব হৈছে আৰু। এতিয়া হোৱাৰ আগেয়ে মই অলপমান ডালচেনি গুড়ি ছটিয়াই দিছোঁ, এতিয়া খাব ভাল হয়। এইটো তিয়াইখিনি বনোৱা হৈ গ'ল, মই এতিয়া নমাই থওঁ, এতিয়া অলপমান এতিয়া অলপ ছটি আছে, সেইকাৰণে এইটো ভাতৰ লগত দালিটিৰ লগত গোট খাই যেনেকৈ খাই ভাল ভাল লাগে। এইখিনি হৈ যোৱাৰ পিছত মই এটা বাটি অলপ অলপকৈ এইখিনি উলিয়াই থ'লোঁ। এতিয়া এইখিনি মোৰ হৈ গৈছে, এতিয়া পৰিৱেশন কৰিব পাৰিব।